বিগ ব্ৰেকিং নিউজ, অসমত পুনৰ সাংবাদিকক আক্ৰমণ। এইবাৰ দবকাত এনি লাইভ টুডেৰ জনপ্ৰিয় ৱেব মিডিয়াৰ সাংবাদিক দবকাৰ সাংবাদিক জুহেল আমিনক অচিনাক্ত দুৰ্বৃত্তৰ দ্বাৰা আক্ৰমণ। এই আক্ৰমণত কোন জড়িত হৈ আছে এতিয়ালৈ জানিব পৰা নাই। এনি লাইভ টুডে কৰ্তৃপক্ষই এই ঘটনাটোক তীব্ৰ ভাষাৰে গৰিহণা দিছে আৰু আৰক্ষী প্ৰশাসনক এই ঘটনাটোৰ লগত জড়িত দুৰ্বৃত্তক কৰায়ত্ত কৰি কঠোৰ শাস্তি দিবলৈ আহ্বান জনায়। আৰু লগতে এই ঘটনাত দৌখৰাবাৰী প্ৰেছ ক্লাবে গৰিহণা দিছে। লগতে কুকিলা প্ৰেছ ক্লাবৰ সভাপতি মকিবুল ইছলাম, বঙাইগাঁও জিলা বাৰ্তাজীৱী সংঘৰ সভাপতি ৰফিকুল ইছলামে